So yeah, hello everyone. 26 May পেপাৰখনত কি ইম্পৰ্টেণ্ট আছিলে এইখিনি আমি আজি চাম, কিন্তু ইমান একো ইম্পৰ্টেণ্ট নাছিলে 26 মে। এনিৱেজ আজি মই যোনটো ৰেকৰ্ডিং কৰি আছোঁ 28 মে হয় আজি। আজি আপোনাৰ চিভিল চাৰ্ভিচেছৰ এক্সাম আছিলে, পেপাৰখন টাফ আহিছে। ইভেন নতুন পেটাৰ্ণ বুলিয়ে ক'ব পাৰি UPSC, নতুন পেটাৰ্ণত UPSC অহা ষ্টাৰ্ট হৈ গৈছে আৰু তাৰপৰা এনিৱেজ আজি হিষ্ট্ৰীটো আমাৰ 28 মে'টো আজি it's a historical day for India. Historical day হয় আজি বিকজ আমাৰ নতুন পাৰ্লিয়ামেণ্ট আজি ইনগ্ৰেট কৰা হৈছে। তাৰ ছিগনিফিকেঞ্চ জাহালাল নেহৰু যোনটো আহিছে এইটো হয় কি, চ' সেইবিলাক বস্তু আপোনালোকে চাই ল'ব দেই। এতিয়া আমি চাম 26 মে পেপাৰখনত ইম্পৰ্টেণ্ট কি আছে। হাইটেক মিলিটাৰী কি টু প্ৰটেক্ট কাণ্ট্ৰি লাইক ইণ্ডিয়া, ৰাজনাথ সিঙে কৈছে। ষ্টেটমেণ্টখিনি ইম্পৰ্টেণ্ট হয়, জাষ্ট ইউ হেভ টু ৰিড আউট। চ' আহিব পাৰে এনেকুৱা ডিফেন্সত আহিব পাৰে যে মিলিটেৰীত টেকন'লজি কি ছিগনিফিকেঞ্চ, হোৱাট টেকন'লজি কেন হেল্প ইন মিলিটেৰী। মই এটাই ভাল লাগিছে আজি পেপাৰখন যোনখিনি মই চালোঁ এতিয়ালৈকে। চাওক পলিটি বহুত বাৰু এনিৱেজ পেপাৰ মানে মই কুৱেশ্যন পেপাৰৰ কথা কৈছোঁ। যোনে চাইছে মই এনালাইজ ভিডিঅ' নালোঁ, কাৰণ একো মই ছিগনিফিকেঞ্চ নাই দেখা। মোৰ নিজৰো আছে এতিয়া পঢ়িবলৈ, সেইকাৰণে আৰু মই টাইমৰে কমি হৈ আছে ন, চ' এনালাইজ নকৰোঁ আৰু পেপাৰখন। কিন্তু কেতিয়াবা মন গ'লে কৰি দিব পাৰোঁ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনছ। এনিৱেজ বাৰু এইটো পিছৰ কথা। এতিয়া এই পেপাৰখনৰ চাওক, এইটো ইম্পৰ্টেণ্ট আছিলে 26 মে'ত আছে। ইন এ ৰেকৰ্ড ফুড গ্ৰেইনছ প্ৰডাকশ্যন ছেট টু ক্ৰছ ইমান মিলিয়ন গভৰ্ণমেণ্ট এষ্টিমেট কৰিছে, সেইটোও ইম্পৰ্টেণ্ট হয়, চাই ল'ব। এণ্ড আউটপোষ্ট ইন দি চি আন্দামান এণ্ড নিকোবৰ অফাৰ ষ্ট্ৰেটেজিকেলি বহুত ইম্পৰ্টেণ্ট প্লেচ হয় আমাৰ কাৰণে। অফাৰ স্প্ৰিং বোৰ্ড ফ্ৰম হুৱে দেলহি কেন প্ৰজেক্ট পাৱাৰ ষ্ট্ৰাইক ফ্ৰেণ্ডশ্বিপ, মই কৈছোঁৱেই। চ' ইয়াৰ কি ছিগনিফিকেঞ্চ, অ'কে ছিগনিফিকেঞ্চটো কি ইয়াত গোটেই এডিটৰিয়েলটোত চাই ল'ব পঢ়ি পেলাই। ৱাৰ্ম ইন ছিডনী, অভিয়াছলি আমাৰ মোদীজী অষ্ট্ৰেলিয়া যাওঁতে কি হৈছিলে কি নাই সেইখিনি এনেও জানিবই লাগিব হা, সেইখিনি নোটছ। এ ভিজিবল ছফটেনিং এজ গ্ৰ' ইনফ্লেশ্যন মডাৰেট ফাৰ্ডাৰ, space could open up for easy financial conditions towards end of the year. এইটো চাব, इतना इम्पोर्टेंट नहीं है लेकिन फिर भी चाह लो। A way out of the coal trap, or eto চাই ল'ব, have a read, just have a read, you don't have to go details, okay. Employment days and hours, India is under pressure to alter its definition of employment to an international benchmark. Its statistical system is assess a low ebb that it does not seem able to resist counterproductive recommendations. So চাব এইটো এমপ্লয়মেণ্টৰ ওপৰত হয় এডিটৰিয়েল। পেইং ফৰ গ্ল'বেল ৱেল বিং, জাষ্ট হেভ এ ৰিড, অ'কে। হু ইজ হি, ফৰ্মাৰ এম্বেচেডৰ হয়। Germany, world's fourth largest economy, slides into recession. It's a মানে bad news. Europe is gonna have recession. তাৰপিছত purview of angel tax, সেইদিনাও আহিছিলে, মই কৈছোঁ কি হয় চাব angel tax। তাৰপিছত investment from 21 exempted, okay. After 3 years, why RBI has become a net seller of US dollars. এইটো যাব, মই ইয়াৰ নিউজটো বাৰু গম পাওঁ কিন্তু পঢ়ি ল'ব কিন্তু। এনাৰ্জি ছেক্টৰ বিগেষ্ট ৱৰি ইন ছাষ্টেইনিং গ্ৰ'থ, চাই ল'ব এইটো। চ' আৰু Elon tell your government security falls, what should retail investors do? ইল 10 বছৰত কমিছে, ইলৰ ওপৰত আজিও কুৱেশ্যন আহিছে UPSC CSC পেপাৰত, সেইটো চাব। তাৰপিছত পেটাফ্লপ কি হয়, ছুপাৰ কম্পিউটাৰ, চায়েন্স এণ্ড টেক, মই কৈছিলোঁ এই ছেকশ্যনটো সদায় চায়েন্স এণ্ড টেকৰ পাই থাকিব, বায়'লজি পাব তেনেকুৱা। চ' এইটো চাব। India and the South Pacific, it's most important, পঢ়িব এইটো। আৰুতো নাই, 26 মে পেপাৰখনত আৰু একো ইম্পৰ্টেণ্ট চাবলগীয়া নাই। চ' এইখিনিয়ে
চাই ল'ব, পঢ়ি ল'ব। আই হোপ ভিডিঅ'টো হেল্পফুল লাগিলে। মই এক্সপ্লেইন কৰাটো মই বন্ধ কৰিছোঁ ভিডিঅ'বোৰত, কাৰণ কিয় এক্সপ্লেইন কৰাটো বন্ধ কৰিছোঁ, কেতিয়াবা এটা বুজাই দিম আৰু, কিন্তু এনেকৈ ডিটেইল এক্সপ্লেনেশ্যন নকৰোঁ, মানে টাইম যায় আচলতে ক'ব গ'লে। চ' সেইটোৱে কথা, কাৰণ মই নিজেও এক্সপিৰিয়েঞ্চ হয় এজন, মই নিজেও পঢ়িব লাগে, কিন্তু যেতিয়া যি বাৰু হয় মই বাৰু বুজাই দিম যোনটো ইম্পৰ্টেণ্ট মুদ্দা লাগে। এতিয়া যোনখিনি চলি আছে 26 এয়া অন গ'য়িং হয়, কিন্তু স্পেচিয়েল কিবা কেতিয়াবা আহিলে, এতিয়া যেনেকৈ চেংগলৰ কথা আহিছে, যোনটো আমাৰ আপোনাৰ থ্ৰ'ন কাইণ্ড অফ থিঙেই হয়, যোনটো এতিয়া নিউ পাৰ্লিয়ামেণ্টত ষ্টাব্লিছ কৰিছে লওঁতে। চ' এইটোৰ ওপৰত জনাটো উচিত হয়, কি হয় এই বস্তুটো, কাৰ লগত কি হিষ্ট্ৰী, ক'ৰ লগত লিংক হৈ আছে। চ' এইখিনি জানিব, তেনেকুৱা কাইণ্ড অফ কিউৰিয়চিটি মাইণ্ডটো ডেভেলপ কৰক, বুজিছে নাই। নিউজ পেপাৰখন জাষ্ট পঢ়ক, চাওক, জানক দেশত কি হৈ আছে, কিন্তু ডেট কিউৰিয়চিটি মাইণ্ড এইটো মই কোনো আপোনাক দি দিব নোৱাৰে। ইফ ইউ আৰ বৰ্ন টু ক্ৰেক UPSC, CSE, you will definitely make it one day. এইটো বিশ্বাস ৰাখক নিজৰ ওপৰত, চেল্ফ বিলিভ, অ'কে। চ' 26 মে' পেপাৰখনত এইখিনি আছিলে। এতিয়া মই 27খন বনাম, ইভেন 28খনো বনাম, আজিয়ে মই বনাম, আৰু আজিয়ে মই আপলোড কৰি দিম। চ' কনচিষ্টেঞ্চি এনেকুৱা হৈ যায় যে কেতিয়াবা আপোনাৰ মানে এই প্ৰচেছটোত নাথাকিব পাৰে ফৰ ভেৰিয়াছ ৰিজনছ, কাৰণ আপুনি এতিয়া মই কম্প্ৰিহেনচিভ এটা ষ্টাডি কৰি আছোঁ, মই UPSC চিলেবাছখিনি কম্প্ৰিহেনচিভ, নট অনলি UPSC, মই কম্প্ৰিহেনচিভ এক্সামবোৰৰ এটা চিলেবাছ মই লৈ পেলাই ষ্টাডি কৰি আছোঁ। মোৰ UPSC চিলেবাছতকৈও মোৰ চিলেবাছখন ডাঙৰ, যোনখন মই এট প্ৰেজেণ্ট মই ষ্টাডি কৰি আছোঁ। সেই কাৰণে অলপ মিলাবলৈ দিগদাৰ হয় বস্তুবোৰ, কিন্তু একো নাই, হৈ যাব, মই এইটো মেইনটেইন ৰাখিম বস্তুটো। কিন্তু মই EPFৰ যোনটো মোৰ ছিৰিজ ষ্টাৰ্ট কৰিছিলোঁ, সেই ছিৰিজটো মই চাগে বন্ধ কৰিম, কাৰণ কিয় এতিয়া লাষ্ট আৰু বেছি দিন নাই, আৰু লাষ্ট এমাহমান আছে। সেই লাষ্ট এমাহত এতিয়া মই আপলোড কৰি তেনেকুৱা ভিডিঅ' বনাই এইটো আই থিংক ইটছ নট এ গুড ডিচিজন। চ' অভিয়াছলি মই স্মাৰ্ট ৱেত পঢ়িম। এতিয়া স্মাৰ্ট ৱেত পঢ়োঁতে এতিয়া মই আজি এইখিনি পঢ়িম, কাৰণ ইট মাইট গেট চেঞ্জ, হয় নাই, আৰু চেঞ্জ হৈ আছে মোৰ তেনেকৈ EPFৰ। মোৰ প্ৰতিদিনে মোৰ মানে অলপ ষ্ট্ৰেটেজিবোৰ মই অলপ চেঞ্জ কৰাই আছোঁ, কাৰণ বস্তুবোৰ কম টাইমত ল'ব লাগে ন। চ' এইটো মই ষ্টপ কৰিছোঁ, এই ছিৰিজটো। ষ্টিল ভিডিঅ'ছখিনি যোনখিনি আছে সেইখিনি ডিলিট নামাৰোঁ মই, কিন্তু এই ছিৰিজটো মই ষ্টপ কৰিছোঁ। এতিয়া নিউজ পেপাৰতে কণ্টিনিউ ৰাখিম বাৰু। এনিৱেজ, চ' এইখিনিয়ে আছিলে 26 মে'ত। এতিয়া 27 মে' আৰু 28 মে'খন আপলোড কৰি আছোঁ।